হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই চেনেল শঙ্কৰস ব্লগ। আজি আজি কি কৰিম? আজি মই ভাবিছোঁ আজি আমিতো ক'তো ওলাই যাব নোৱাৰোঁ, মানে যোৱাৰ কোনো প্লেনো নাই মোৰ। গতিকে আজি মই ভাবিছোঁ আপোনালোকক অকণমান নতুন কথা এটা, মানে নতুন কথা নহয়, বৰ্তমানৰ এডুকেশ্যন ছিষ্টেমৰ কথা অলপ ক'ম বুলি ভাবিছোঁ। গতিকে বেছি দেৰি নকৰোঁ আৰু বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ, ঠিক আছে? দেশৰ শিক্ষানীতিক কেবিনেটৰ মঞ্জুৰি পালে। এই শিক্ষানীতিৰ জৰিয়তে অকল শিক্ষানীতিৰ যে পৰিৱৰ্তন হৈছে তেনে নহয়, লগতে মানৱ সংশোধন বিকাশ মন্ত্ৰালয় অৰ্থাৎ এতিয়া সলনি কৰি শিক্ষা মন্ত্ৰালয় কৰি দিয়া হৈছে। আপোনালোকে জানেনে, ইয়াৰ আগতে 1986ত শিক্ষানীতি লোৱা হৈছিল আৰু 1992 চনত শিক্ষানীতিৰ সৰু সুৰা চেঞ্জ কৰা হৈছিল। যদিও এতিয়া শিক্ষানীতিৰ নতুন শিক্ষাৰ নীতি আহিবলৈ 34 ইয়াৰ্ছ অৰ্থাৎ 2020ত আহি গ'ল। দেশৰ এই নতুন শিক্ষানীতি কি কি সলনি বা পৰিৱৰ্তন হ'ল মই আপোনালোকক সহজ ভাষাত বুজাবলৈ ট্ৰাই কৰিম। নম্বৰ 1, নতুন শিক্ষানীতিত প্ৰথম কথা হৈছে ছাত্ৰ ছাত্ৰীক স্কিল ডেভেলপমেণ্ট কৰোৱা, অৰ্থাৎ স্কিল ডেভেলপমেণ্টৰ ওপৰত গুৰুত্ব দিয়া হৈছে। এতিয়া স্কুল শিক্ষা, উচ্চ শিক্ষাৰ লগতে কৃষি শিক্ষা, আইন শিক্ষা, চিকিৎসা শিক্ষা আৰু টেকন'লজি এডুকেশ্যনৰ ওপৰত গুৰুত্ব দিয়া হৈছে। যদি স্কুল পঢ়ি থকা সময়ত তেনে কোনো স্কিল হিচাপে শিক্ষা লৈছে যিটো ৰোজগাৰ হিচাপে ধৰিব পাৰি, তেন্তে ৰিপৰ্ট কাৰ্ডত সেইটো মেনশ্যন থাকিব। আগতে আৰ্ট, ক্ৰাফ্ট, স্পৰ্টছ এইবোৰ এক্সট্ৰা কাৰিকুলাম এক্টিভিটিজত আছিল, এতিয়া এইবোৰ মেইন কোৰ্ছ এডুকেশ্যনত জড়িত হ'ব নতুন শিক্ষাৰ মতে। এই নতুন এডুকেশ্যনত মাল্টি এণ্ট্ৰি আৰু মাল্টি এক্সিট ছিষ্টেম কৰা হৈছে। যেনেকৈ মই আপোনালোকক বুজাব বিচাৰিলে এক্সাম্পল হিচাপে যদি লওঁ, যদি আপুনি ইঞ্জিনিয়াৰিং পঢ়িয়ে আছে কিন্তু যিকোনো প্ৰব্লেমৰ কাৰণত, পইচাৰ প্ৰব্লেম বা আপোনাৰ বিয়াৰ প্ৰব্লেম, কিবা অন্য প্ৰব্লেমৰ কাৰণে আপোনাৰ মাজত যদি ৰৈ যাব লগা হৈ যায়, তেনেহ'লে অকল এডুকেশ্যন ছিষ্টেমত একো নাপায়। কিন্তু নতুন এডুকেশ্যন ছিষ্টেমত আপুনি পাব, যদি প্ৰথম বছৰ পৰে অৰ্থাৎ 1 ইয়াৰ কৰিলে আপুনি পাব চাৰ্টিফিকেট, 2 ইয়াৰ কৰিলে পাব ডিপ্ল'মা, 3 to 4 ইয়াৰ্ছ কৰিলে আপুনি পাব ডিগ্ৰী। নতুন এডুকেশ্যন ছিষ্টেমত ডাঙৰ চেঞ্জ হৈছে 10+2, অৰ্থাৎ অল্ড এডুকেশ্যন ছিষ্টেমত যিটো আছিলে এতিয়া হৈছে আপোনাৰ 5+3+3+4, অৰ্থাৎ এইটোত আমি ভাগ কৰিব পাৰোঁ। অৰ্থাৎ ফাৰ্ষ্ট যিটো আছে ধৰিব পাৰোঁ, যদি ফাৰ্ষ্ট 5 ইয়াৰ্ছটো থাকিব প্ৰি প্ৰাইমেৰী, 3 ইয়াৰ্ছ ক্লাছ কৰিব, তাতে 1 আৰু 2 থাকিব, ইয়াত মাতৃভাষা আৰু মেথছত জোৰ দিয়া হৈছে। তাৰপিছত আহিল 3, 3 থাকিব আপোনাৰ 3, 4, 5 ক্লাছ, য'ত আপোনাৰ ৰাইটিং স্কিলৰ ওপৰত গুৰুত্ব দিয়া হৈছে। তাৰপিছত আকৌ 3, যিটোত থাকিব আপোনাৰ 6, 7, 8 ক্লাছ, য'ত আপোনাৰ ভকেশ্যনেল ক্লাছত জোৰ দিয়া হ'ব, লগতে আপোনাৰ ইণ্টেনশ্বিপ কৰোৱা হ'ব। আৰু 4 হৈছে আপোনাৰ ক্লাছ 9 to 12। এতিয়া হৈছে আমাৰ এইটো নতুন এডুকেশ্যন ছিষ্টেম যিটো হৈছে 5+। এয়াই আছিল আমাৰ শিক্ষানীতি অৰ্থাৎ এডুকেশ্যন ছিষ্টেম যিটো এতিয়া বৰ্তমান লাগু হৈছে, আৰু এইটোৱে হৈছে মই যিমানখিনি পাৰোঁ ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ। অৰ্থাৎ 5+3+3+4 যিটো আছিলে এতিয়া বৰ্তমান চলি আছে, সেইটো মই ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ, হয়তো আপোনালোকে বুজি পাইছে। মোৰ চেনেল শংকৰছ ব্লগ লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু মৰম দি থাকিব। নেক্সট ভিডিঅ'ত লগ পাম, টিল দেন বাই বাই, আকৌ লগ পাম।